Hello everyone, কি খবৰ সকলোৰে আশা কৰো সকলোৰে খবৰ ভাল সো আজি মানে ভিডিওটো বহুত বেছি বিখে কাৰণ আজি মই ফার্স্ট টাইম মানে কিবা এটা কৰিব গৈ আছো থাম্বনেইল দেখি হয়তো গমে পাইছে আৰু আজি মানে স্পা কৰিম আৰু সলি মই প্ৰথমতে আগতে কেতিয়াও স্পা কৰি পোৱা নাই সো মই মানে এক্সাইটেড হৈ আছো আৰু ভাবিলো যে যেতিয়া কৰি আছো আৰু পাৰ্লাৰ গৈ আছো সো আপোনালোককো দেখাও কেনেকুৱা কি স্টেপ কৰে স্পাৰ কাৰণে যেতিয়া কিছুমানে কৰি পোৱা নাই ন মোৰ নিচিনা কিছুমান থাকিব পাৰে যেনে এদিনো কৰি পোৱা নাই সো মোৰ আজি ফাৰ্ষ্ট টাইম কৰিম সেইকাৰণে ভাবিলোঁ যে আপোনালোককো এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাও কেনেকৈ কি স্পাৰ ষ্টেপবোৰ হয় লগতে আৰু পাৰ্লাৰখনত যাওঁ আৰু পাৰ্লাৰখনত যাই পেলাই কেনেকুৱা পালোঁ লগতে যদি পাৰ্লাৰখন ভাল পাওঁ আপোনালোকক মই নিশ্চয়কৈ ৰিকমেণ্ড কৰিম সো বলক আৰু বেছি দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ Till I get up, time is barely on our side. I don't wanna waste what's left. So guys, ahi golu etia uporot goi asu. Eya sauk AROMA'S Unisex hair spa salon. So tar jam etia tat goi pelai dekhai asu. Baki bhitorot mane permission lobo lagibo aru jodi video banabo diye tetia aibo na. Nohole ako spa kora huwar pisot apnalokok log pam. So sai dekho baru ki hoy. এয়া পুরা লিখা আছে AROMA'S Unisex Hair Spa Salon এটা বলক আৰু ভিতৰলৈ যাওঁ আৰু ভিতৰৰ পৰিবেশ দেখাও এয়া দৰজা খুলি দিলু আৰু এয়া চাওক আইয়ে লৰিয়েল ওয়ার্ডটো ডাঙৰকৈ দেখা পাইছো আৰু এয়া ভিতৰ ফালৰ দৃশ্য একদম ধুনীয়াকৈ অৰগেনাইজড কে ৰখা হৈছে এয়া চাওক গোটেই ফালটো দেখাইছো ইফালে আমাৰ ইফালে তেওলোকৰ প্ৰডাক্টবোৰ আছে এবিলা কি ইউজ কৰে আৰু So guys, itia amar spa treatment start hoye geche aru first step to hoyeche hair wash. Ekhane bae hair wash koriyeche aru ki shampoo use koriyeche ba? Keratin shampoo use koriyeche. Baki aru ki ki step hoy mo korbo dekhai dekhim apnalokok aru eikhon parlor er bikoyeo apnalokok kom aru iyat Saraswati Puja er offer choli ase. So gotei khini kom ekhane video to last like sai thakok. We'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. So, more hair was horrible. Aru, it's a key step as a back. এইটো এপ্লাই কৰিব ন ক্ৰিমটো লৰিয়েল স্পা ক্ৰিম আমি এপ্লাই কৰিম এতিয়া আমি মানে মই নহয় বাই কৰিব আৰু তাৰপিছত ক্ৰিম এপ্লাই কৰাৰ পিছত কিমান টাইম থাকিব লাগিব তাৰপিছত মাছাজ দিব লাগিব মাছাজ দিয়ে তাৰপিছত ষ্টিম আছে তাৰপিছত ৱেইট কৰিব লাগিব সো আপোনালোকে শুনিলে আৰু বাই কি কি ক'লে তো এতিয়া বলক আৰু সেইখিনি যিমান যি প্ৰচেছ আছে সকলোবোৰ আপোনালোকক দেখাই থাকিম সেইকাৰণে লাষ্টলৈকে চাই থাকক মাথাটো ধোৱা হোৱাৰ পিছত এতিয়া এনেকৈ ফনিয়াই দি আছে আৰু তাৰপিছত লগাব স্পা ক্ৰিম আৰু আপোনালোকক সৰস্বতী পূজাৰ অফাৰৰ কথাটো অলপমান দেৰিকৈ কম দেই সেইকাৰণে একদম স্কিপ নকৰিব ভিডিঅ'টো কাৰণ কেতিয়া কৈ দিওঁ সেইটো ঠিক নাই আৰু যদি লাষ্টলৈকে চাই নাথাকে তেতিয়াহ'লে গমেই নাপাব আপোনালোকে আৰু মিছ কৰি নিদিব চাই থাকক এয়া লৰিয়েলৰ হেয়াৰ স্পা ক্ৰিম ইয়াত ওলাই লৈছে বাই আৰু এতিয়া এপ্লাই কৰিব চাওক কিমান ক্লিপ চিপ লগাই দিছে আৰু চাই নহওক চাই নহওক কব লাগিব ৰ'ব লাষ্টত আৰু এইটো ৰিজাল্টটো কেনেকুৱা হয় সেইটো দেখাম এতিয়া স্পা ক্ৰিম ধুনীয়াকৈ চাৰিওফালে লগাই দি আছে এয়া চাওক গোটেইখিনি ভালকৈ ইমালচিফাইও কৰি আছে এতিয়া ক্ৰিম লগোৱা প্ৰায় হৈয়ে গ'ল আৰু ইয়াৰ পিছৰ ষ্টেপটো হৈছে হেড মাছাজ এতিয়া মাছাজ দিব
মাসাজ তো পুরা রিলাক্সিং হয় আর পুরা রিলাক্স ফিল করে আছো মানে এটা আপনার হয়তো ভিডিওত দেখিয়ে গম পাইছে ভিডিওত দেখিয়ে ইমান রিলাক্সিং লাগিছে আর করে পেলাই যার লগত এই মাসাজ হয়ে আছে মানে যোনে মাসাজটো লৈ আছে তার কেনেকুয়া লাগবে ইফালে আর এই বেক মাসাজটো আর বেশি ভাল লাগিছে মানে গোটেইখিনি মাসাজে মোৰ সবচেয়ে বেশি আজি স্পার মানে মাসাজখিনিয়ে বেশি ভাল লাগিছে আর এয়া চাওক মানে পুরা এনজয় করে আছো আর বহুত বেশি ভাল লাগিছে গাইজ পুরা মানে মাসাজ করলে হেড মাসাজ আর বেক মাসাজ ইমান বেশি মানে রিল্যাক্স হয়ে গেল ন গোটে টেনশন গোটে মানে বহুত বেশি ভাল লাগিল আর এটা স্টিম দিব স্টিম দিয়ার পিছত হেড ওয়াশ করব তারপর করার পিছত আর কি করে সকলব দেখা আছো লগতে রিজাল্টও দেখাম কিন্তু বহুত বেশি ভাল লাগিল আজি ইয়াত আহি আর মানে স্পা করিও বহুত বেশি ভাল লাগিল কারণ মানে একদম বহুত বেশি রিল্যাক্স হয়ে গেল রিল্যাক্স হয়ে মানে স্পা করবর কারণে আইসিলো আর মানে রিল্যাক্স হবর কারণে আইসিলো আর মানে পুরো এক্সপেকটেশন পুরো ফুলফিল হয়ে গেছে আর বহুত বেশি ভাল লাগিছে সো লাস্ট আর বেশি টাইম নাই অলপমান কেটামান স্টেপ আছে তারপর মোট স্পা হয়ে যাব আর রিজাল্টটা আপনাদের দেখাম সেখানে চাই থাকব আর এটা স্টিম দিয়ে আছে এয়া চাওক আর মাজতে চাও অফার করেছে থ্যাংক ইউ সো মাচ এটা মোট ফাইনাল হেড ওয়াশটো হয়ে গেল আর লাস্টের চুলিখিনি শুকাই আছে এয়া চাওক রিজাল্ট দেখা পাওয়া গেছে পুরা স্মুথ হয়েছে চুলিখিনি গাইজ এয়া মোৰ ফাইনেল লুক অলপ আগতে দেখাইছিলোঁ আপোনালোকক জাষ্ট ওলালোঁ মই এয়া চেলুনৰ পৰা জাষ্ট ওলালোঁ আৰু এতিয়া ওলাই পেলাই আপোনালোকৰ কথা পাতোঁ বুলি ভাবিছোঁ মানে আজি চেলুনখনত আহি বহুত বেছি ভাল লাগিল আৰু আপোনালোকক ইয়াৰ লোকেশ্যন মই ডেছক্ৰিপশ্যনত দি দিম আৰু আপোনালোকেও ইয়াত আহিব পাৰে লগতে আপোনালোকক ক'বলগীয়া আছিল যে মই হেৰি ইয়াত যোনটো সৰস্বতী পূজাত অফাৰৰ কথা ক'ব খুজিছিলোঁ চ' অফাৰৰ কথাটো মই কৈ দিওঁ এতিয়া মানে অফার কেরাটিন স্পার কারণে যেটা 2000 rupees হয় সেইটা মানে 1000 rupees দি আছে ইয়াত আর ইয়াত লরিয়েল স্পাটো 500 আর মেট্রিক্সর স্পাটো 400 সো মানে যোনে কেরাটিন স্পা করব বিচাৰে 2000 নকৰি ইয়াত 1000 করব পাৰিব আর লগতে ইয়াত বা আছে তিনিজনীমান বা লগ পালোঁ বহুত বেছি ভাল লাগিল ইয়াত একদম মানে ফ্ৰেণ্ডলি এটা এনভাইৰনমেণ্ট আৰু কামখিনিও বহুত ধুনীয়াকৈ কৰিছে লগতে স্পেচিয়েলি মাছাজটো যোনটো মানে মাছাজ দিছে ন একদম মানে আপোন পাৱাৰ হৈ গৈছে বহুত বেছি ভাল লাগিছে মাছাজটো বহুত ৰিলেক্সিং আছিল হেড মাছাজ দিছে বেক মাছাজ দিছে হাতৰো মাছাজ দিছে ইমান ধুনীয়া লাগিছে নহয় আগতে মানে এনেকুৱা মাছাজ মই মানে আগতে মানে পোৱাই নাছিলোঁ আৰু ইমান ধুনীয়া লাগিছে মাছাজখিনি একদম ঘৰত আহি ঘৰতে ঘৰৰে কোনোবা মানুহে কৰি থকা নিচিনা লাগিছে একদম ধুনীয়াকৈ কৰিছে কামখিনি সেইকাৰণে আপোনালোকেও ইয়াত আহিব পাৰে আৰু ইয়াৰ মই লিংকটো মানে লিংক মানে ইয়াৰ এড্ৰেছটো মই দি দিম চ' আজিলৈ ইমানেই এতিয়া মই হোষ্টেললৈ যাওঁ বাকী আৰু নেক্সট লগ পাম আমাৰ সৰস্বতী পূজা আহি আছে যিটো সৰস্বতী পূজাৰ ব্লগটোৰ লগত চ' বাই বাই থেংক ইউ ফৰ ৱাচিং